মানে নতুন সরকারখন যেতিয়া পৰাই গঠন হল দেখা গৈছে তেখেতসকলে বিভিন্ন সামাজিক উন্নয়নৰ কাৰণে কাম কৰিছে কিন্তু তাৰ সমান্তৰালভাৱে কিন্তু এটা দুখৰ কথা যে মূল্যবৃদ্ধি যথেষ্ট হৈছে গতিকে মূল্যবৃদ্ধি হোৱাৰ লগে লগে অসমৰ জনসাধাৰণৰ এনেকুৱা অৱস্থা হৈছে যে পানী খাই নচলা অৱস্থা হৈছে গতিকে আমি ৰায়ন ছাত্ৰখন ঠাই বিভিন্ন সময়ত বিগত চৰকাৰসমূহৰ দিনতো আমি কৈ আহিছিলোঁ যে অসমৰ জনসাধাৰণে সহজে সহজলভ্যভাৱে কিনিব পৰাকৈ প্ৰতিটো বস্তুৰ সামগ্ৰী মিনাৰ হ'ব লাগে আৰু কম হ'ব লাগে গতিকে তাৰ আজি প্ৰতিবাদ কৰিবলগীয়া হৈছে এটা দুখৰ বিষয় আৰু অতিকৈ দুখৰ বিষয় যে পৰহি দিনা কাছাৰৰ সীমান্তত অৰুণাচল মিজোৰামৰ সীমান্তত যি এটা ঘটনা ঘটি গ'ল তো অসম আৰক্ষীৰ ছজনকৈ নিহত হ'বলগীয়া হ'ল আৰু আৰক্ষী অধীক্ষক পৰ্যন্ত কিন্তু আহত হ'বলগীয়া হ'ল আজি হাত ভনী যি ভাই ভনীৰ যি সম্বন্ধ আছিলে সেই সম্বন্ধ কিন্তু এতিয়া ধীৰে ক'বলৈ গৈ আছে গতিকে আমি এই ক্ষেত্ৰত কিন্তু দুৰ্ভাগ্যজনক যে আমি অসম চৰকাৰ বা অসমৰ লোকসকলে হাত ভনী যি সম্পৰ্ক বজাই ৰাখিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ সেই চেষ্টা কিন্তু বা সেই নিয়ম কিন্তু মিজোৰাম চৰকাৰ কিন্তু পালন কৰা দেখা নাপায় মিজোৰামৰ লোকে কিন্তু নিয়ম কৰা নাপায় গতিকে মিজোৰামৰ দুৰ্বৃত্ত আহি অসম আক্ৰমণ কৰিছে আৰু মিজোৰাম চৰকাৰে কিন্তু আজি পৰ্যন্ত কোনো গৃহীত ব্যৱস্থা গ্ৰহণ কৰা নাই আমি অসম চৰকাৰক দাবী জনাইছোঁ কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ যে অনতিপলমে মিজোৰাম চৰকাৰক বাধ্য কৰাব লাগে যিকেইজন দুৰ্বৃত্ত মিলি আমাৰ আৰক্ষীক প্ৰহাৰ কৰিছিল হত্যা কৰিছে তেখেতসকলক কঠোৰ বা কঠোৰ শাস্তি দিব লাগে আৰু অসম চৰকাৰক আৰু কেন্দ্ৰীয় চৰকাৰক আমি দাবী জনাইছোঁ অসম আৰক্ষী সীমান্তৱৰ্তী অঞ্চলত যি অসম আৰক্ষী থাকে তাত কোনো এটা অতিৰিক্ত পাৱাৰ স্পেচিয়েল পাৱাৰ দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ যাতে তেখেতসকলৰ বিপদ বা জনসাধাৰণৰ বিপদ যেতিয়া আহে তেখেতসকলে সেই এক্সট্ৰা পাৱাৰ লগাই যাতে তেখেতসকলে প্ৰতিহত কৰিব পাৰে বৰলাইপলি আঞ্চলিক সমিতিৰ উদ্যোগত আমি তিনিচুকীয়াৰ তিনিকুণীয়া পুখুৰীৰ সন্মুখত আমি মানৱ শৃংখল কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আমাৰ দাবী আমাৰ দাবী হৈছে পোনপ্ৰথমে আমি যি বৰ্তমান কভিড পৰিস্থিতিৰ কাৰণে সমগ্ৰ দেশৰ লগতে অসমতো যি কভিড পৰিস্থিতিয়ে ভয়াৱহ এটা ৰূপ লৈ গৈছে আৰু কভিড পৰিস্থিতিৰ কাৰণে যিসমূহ খাদ্য মূল্যবৃদ্ধি হ্ৰাস পাবলৈ ধৰিছে তাৰ চৰকাৰে আজিৰ তাৰিখলৈ নিয়ন্ত্ৰণ নকৰাত চৰকাৰ ব্যৰ্থ হৈছে আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ মুখ্য অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোগানমন্ত্ৰী ডাঙৰীয়াক অনুমতি পূৰ্ণমে তেখেতসকলক প্ৰদান কৰক অনুমতি প্ৰদান কৰক মূল্যবৃদ্ধি হ্ৰাস কৰক তাৰ কাৰণে আমাৰ আহ্বান থাকিল আৰু যোৱা কিছুদিন যোৱা পৰহি দিনাখন যি মিজোৰামত অসমৰ যি প্ৰশাসনৰ সাতজন যে প্ৰশাসন গুলীভূত হৈ আমি সেই আমি গভীৰ বিজ্ঞাপন কৰিছোঁ আৰু মিজোৰাম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি এটা কথা স্পষ্ট আমি সকীয়নি দিছোঁ যে অতি শীঘ্ৰে তেখেতসকলে যিসকল ব্যক্তিয়ে আমাৰ অসমৰ পুলিচৰ পৰিচালনাসকলক যিদৰে অত্যাচাৰ কৰি গুলী চালনা কৰি হত্যা কৰিলে তেখেতসকলৰ ওপৰত প্ৰশাসনৰ ওপৰত ডিচিজন লওক অতি শীঘ্ৰে তেখেতসকলক কঠোৰকৈ কঠোৰ শাস্তি দিব কাৰণে আমি আহ্বান জনাইছোঁ আৰু দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান আমি সৌ বিকাশ ৰাখিছিলোঁ যে চোৰাং চিকাৰীয়ে ব্যৱহাৰ কৰা এজনী 40 বছৰীয়া হাতী কাঠ তাৰমানে কঢ়িয়াবৰ কাৰণে তেখেতসকলে আনিছিল আৰু সেই চোৰাং চিকাৰীয়ে সেই হাতীটোৰ তেখেতৰ মৃত্যু হৈছে ইতিমধ্যে আৰু তাত আমি তিনিচুকীয়াৰ লগতে ডিব্ৰুগড় জিলাৰ সন্মানীয় বিষয়ববীয়াসকলক আমি উপস্থিত হৈছিলোঁগৈ দেখিবলৈ পাইছিলোঁ যে তেখেতসকলে তাত যেনেধৰণে দমকৰ্মী নিয়োগ কৰিব লাগিছিলে তেনেধৰণে নিয়োগ কৰা নাই আৰু অতি শীঘ্ৰে মানে অসম চৰকাৰে সিদ্ধান্ত ল'ব লাগে সেই দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানখন সুৰক্ষিত ক্ষেত্ৰত সুন্দৰভাৱে তেখেতসকলে চিন্তা চৰ্চা কৰি সিদ্ধান্ত গ্ৰহণ কৰক যে তাত কেনেধৰণে প্ৰশাসনক নিয়োগ কৰিলে উপযুক্ত প্ৰশাসনক নিয়োগ কৰিলে মানে উচিত ৰাষ্ট্ৰীয় উদ্যানখন সুৰক্ষিত থাকিব পাৰে তাৰ কাৰণে আমাৰ আহ্বান।